বন্ধু বান্ধবীসকল, অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি এয়া চাওক, আমাৰ কবি, ওলকবি তুলিছোঁ নতুনকৈ খেতি কৰা মাটিখিনিত। মানে এতিয়া ওলকবি ডাঙৰ হৈ গ'ল। এফালে দেখাই দিয়কচোন কিমান ডাঙৰ ডাঙৰ হৈছে, চাওক এফালে দেখাই। ৰ'ব দেই এক ছেকেণ্ড। এয়া চাওক, ওলকবি খাব পৰা হৈছে আৰু এইজনী সেয়া ছিঙিছে। বৰ্তমান কেইটামান লৈ লওঁ। আৰু আপোনালোকেও ভিডিঅ'টো চাই থাকিব একেবাৰে শেষলৈকে। আজি এনেকৈয়ে আৰম্ভ কৰিছোঁ ভিডিঅ'টো। আৰু এয়া হৈছে লাই শাক, বেছিকেইটা উঘালিব নালাগে। কেলে ইমানকৈ উঘালি আছে, সৰুটো কেলে উঘালি। আৰু এইফালে পালেং কেইডালমান উঘালি, মানে পালেংটো নুঘালোঁ, ছিঙিম। শাক খাব পৰা হৈছে এইফালে। কবি আগতেও বাৰু দেখাইছোঁ আপোনালোকক, বাৰে প্ৰতি দেখাই থকাৰ কাৰণে প্লিজ বেয়া নাপাব। কাৰণ আজি ঘৰত আচলতে যি কৰি থাকোঁ সেইখিনিকে দেখাওঁ। আৰু এজন গুচি আগলৈকে যে কল লওঁ লওঁহে নৰখিলে যে। এয়া আজি নতুনকৈ খাম ওলকবি। আৰু আপোনালোকে আগলৈ ভিডিঅ'টো চাই থাকিব দেই। আৰু এয়া বন্ধাকবি বান্ধিছে, বান্ধিবলৈ আৰম্ভ কৰিছে, চাবলৈ লাগি গ'ল। পাকৈত ৰান্ধনি এইটো অলপ সৰু হৈ আছে, এইকেইটা ডাঙৰ চাওক। ৰান্ধনি পাকৈত আছে আমাৰ শুনো মানুহ খাওঁ বুলিলে পাতবোৰ খাব পৰা যাব, একদম কোমলীয়া হৈ আছে। কিন্তু এইবিলাক গৰুক দি দিম। আৰু আমাৰ সেইফালে ইমান বতাহ মাৰে নহয়, গছ কেনেকৈ পাত লৰিছে চাওক। ঠাণ্ডাকালি খুব ঠাণ্ডা লাগে আমাৰ ইয়াত। পথাৰৰ পৰা বতাহটো ডাইৰেক্ট আহে আমাৰ ঘৰলৈ। আৰু আজি বেক কেমেৰাই দিয়ে ভিডিঅ' আৰম্ভ কৰি আছোঁ। মানুহজনী মোক দেখুওৱা নাই, অলপ পাছত দেখাম, আপোনালোকে চাই থাকিব। আমাৰ চেনাই ধৰণক দেখাই লৈছোঁ। শুনক, আমাৰ শুনক দেখাইছোঁ। হাই ফ্ৰেণ্ডছ। আৰু আমাৰ ল'ৰাটোৱে মানে ফোনটো উলিওৱাৰ লগে লগে হাঁহি এটা মাৰিছে চাওক, কিমান ধুনীয়াকৈ। অ' শুনো, হাঁহি দিয়া, হাঁহি দিয়া, হাই কৈ দি, হাই। আৰু বৰ্তমান সন্ধিয়া হ'ব সময় হ'ল। অথনি নোৱাৰিলোঁ আৰু মানে ভিডিঅ' বনাবৰ কাৰণে, বহুত কাম আছিলে। আৰু এতিয়া গধূলি হ'ল। আৰু এইফালে আমাৰ এয়া চাওক, নতুনকৈ জেৰুৱা অকণ অকণ বৈ দিছে। এতিয়াতো মাঘৰ বিহু পালেহি, কাৰণ মাঘৰ বিহুত সকলোবিলাক গৰু ছাগলী এইবিলাক মানুহে মেলি দিয়ে। এতিয়া মেলি দিবলৈ উদং মেলি দিব, গতিকে বাৰীত সোমাব গৰু ছাগলী। সেইকাৰণে যিখিনি ভাগি আছিলে সেইবোৰ বাতি বাতি দিছে এইফালে অকণমান। আৰু এইজনে এয়া জপনা বনাই আছে বৰ্তমান। এইখন জপনাখন আমাৰ ভাগি গৈছে, সেইখন এইখন ৰাখিব। আৰু এইফালে থকা জপনাখন ভাগি গৈছে, গতিকে জপনাখন বনাই দিছে। আৰু এতিয়া সন্ধিয়া হ'ব সময় হৈছে। আৰু ময়ো ধুনীয়াকৈ ফুট লগুণ লৈ আছোঁ কৈ দিয়ে। অঁ অঁ, ফুট ফুট, এইটো মোৰ ফুট। আৰু সেইফালে এইটো আমাৰ টং। আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব। আৰু যিসকলে মোৰ এই ভিডিঅ'বোৰ নতুনকৈ চায়, তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব দেই। পিটিছা, এইটো তুমিহে, এইটো তুমিহে, চুমি দেখাই দিয়া। হ'ব হ'ব, আৰু এইখন আমাৰ হৈ গ'ল। এইখন চাওক, এইখন জপনাখন কিমান ধুনীয়া লাগিছে। আৰু লগতে ভগা জপনা এইখন পুৰণা, কিন্তু এইখন কাম চলি থকাৰ কাৰণে আৰু এখন নবনালে আৰু। এয়া হৈছে আমাৰ জপনা পদূলি মুখৰ। আৰু এইফালে এইবোৰ গোটেই অৱস্থা কাহিল হৈ গৈছে ৰাস্তাটো। হাই ফ্ৰেণ্ডছ, মোবাইল ল'লে
আজি আকো আৰম্ভ কৰিছো মোবাইল ললে দেখা নাই কালি গধুলি হৈ গ'ল গধুলি আৰু একো নে দেখালো বৰ্তমান এতিয়া 12টাই বাজিলে আৰু ইয়া চাহ খাই এনেকে পেলাই থৈছো সব ইয়া বাটি গহি আৰু এইজনে এতিয়া এই পুখুৰীটো বেৰিব এইবা পুখুৰী কমপ্লিট মানে অ দেউতাকে ফোন লবলে নিদিয়ে মোক আৰু এতিয়া এই পুখুৰীটো তেওঁ বেৰিব কালি জেউৰা জপনা বাকী বুলি হৈ গ'ল পুখুৰীটো বেৰিবলৈ আছিলে কাৰণ পুখুৰীটো ঘৰৰ কাষতে আমাৰ বাকী কাম বনবিলাক কৰি আজৰি হ'ল যিহেতু সেইকাৰণে পুখুৰীটোকে বেৰিব আৰু আগলৈ চাই থাকিব আপোনালোকে ভিডিঅ'টো দেখাই থাকিব আৰু ল'ৰাটো খুব আমনি কৰিছে এতিয়া অঁ দি দিম দি দিম সন্ধ্যা হ'ব সময় হ'ল আকৌ আজিও গধূলিয়ে হ'ল আৰু এইফালে সেইজন ওলাইছে অকণমান ফুৰি আহেগৈ বোলে দিনটো কাম কৰি কৰি ভাগ লাগি গৈছে আমনি লাগিছে আৰু বৰ্তমান সেইফালে এজন চক কেনেকৈ আহিছে কাহে এজন খাই টুংটাং আৰু আমাৰ এইগৰাকী দেখিছেনে আজি ঠাণ্ডা কিমান ঠাণ্ডা লাগিলে অলপ আগলৈকে কাপোৰ কানি পিন্ধা নাছিলে গা ধুই মই গা ধুলে কিন্তু কাপোৰ কানি পিন্ধা নাই আৰু মানুহজনে ইচাৰিডাল ললত খং খাই খং তাৰপাছত কিমান কাপোৰ পিন্ধিছে চাবনে মই দেখাই দিম চাব দেই এইটো এটা এইটো এটা তাই খঙতে পিন্ধিলে বোলে তাৰপৰা এইটো এটা ইমান বোলে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব আৰু কমেণ্ট কৰিব বেছি দীঘল কৰি নাথাকোঁ আৰু যিসকলে মোৰ ভিডিঅ'সমূহ নতুনকৈ চায় তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই আৰু অন্য এটা ভিডিঅ'ৰ সৈতে লগ পাম আৰু মানে 2021 চনৰ এইটোৱে হৈছে লাষ্ট ভিডিঅ' তাৰপাছত একদম 2022 চনৰ ভিডিঅ' নতুনকৈ দিম একেবাৰে লগ পাম 2022 চনত আজিলৈ বাই বাই।